নমস্কাৰ কন্যাকালিবলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই গৰীয়সী বৰুৱা বিশ্বত এতিয়া ইটোৰ পাছত সিটো ভাইৰাছৰ আতংক এটাৰ পাছত আন এটা ভাইৰাছৰ ভয়াৱহতা এতিয়া বৃদ্ধি পাবলৈ ধৰিছে সমগ্ৰ বিশ্বতেই বিগত তিনি বছৰৰো অধিক সময় কৰোণা ভাইৰাছৰ আতংকত পৰিছিল সমগ্ৰ বিশ্ববাসী কৰোণা ভাইৰাছৰ আতংক ক্ৰমাৎ অৱসান ঘটাৰ পাছতেই দুহেজাৰ পঁচিছত এইবাৰ আহিল এইচ এম পি ভি নামৰ এবিধ ভাইৰাছ আৰু সেই ভাইৰাছবিধে বিশ্বৰ আঠখনকৈ দেশত আক্ৰান্তৰ সংখ্যা বৃদ্ধি কৰিছিল আৰু তাৰ সমান্তৰালকৈ ভাৰতবৰ্ষতো এইচ এম পি ভি ভাইৰাছত আক্ৰান্ত হোৱা ৰোগী দেখিবলৈ পোৱা গৈছিল আৰু তাৰ লগতে অসমতো তিনিগৰাকী এইচ এম পি ভি ভাইৰাছত আক্ৰান্ত ৰোগী চিনাক্ত কৰা গৈছিল বৰ্তমান সময়লৈকে আৰু তাৰ পাছতে এইবাৰ নতুনকৈ আন এবিধ ভাইৰাছ চিনাক্ত কৰা গৈছে আৰু সেই ভাইৰাছবিধ হৈছে জি বি এছ জি বি এছ নামৰ এবিধ নতুন ভাইৰাছক চিনাক্ত কৰা গৈছে ভাৰতবৰ্ষত আৰু সেই জি বি এছ নামৰ যি ভাইৰাছ সেই ভাইৰাছবিধত আক্ৰান্ত হৈ মহাৰাষ্ট্ৰৰ এগৰাকী ব্যক্তি ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে আৰু ইয়াত সংকটজনক অৱস্থাত আছে কেইবাগৰাকীও লোক এই ভাইৰাছবিধত আক্ৰান্ত হৈ এই ভাইৰাছবিধ কেনেকুৱা কেনেদৰে উৎপত্তি হৈছে তাৰ সবিশেষ এতিয়ালৈকে চিকিৎসা মহলে জানিবলৈ দিয়া নাই কিন্তু এই ভাইৰাছবিধত আক্ৰান্ত হৈ ইতিমধ্যে বহুকেইগৰাকী লোক চিকিৎসাধীন হৈ আছে প্ৰতিবেদনৰ জৰিয়তে দেশত আহিল আকৌ এবিধ নতুন ভাইৰাছ দেশত আকৌ নতুন ৰোগ দ্ৰুতগতিত বিয়পিছে জি বি এছ ঘৰে ঘৰে গৈ স্বাস্থ্য বিভাগৰ দলে কৰিছে স্বাস্থ্য পৰীক্ষা আকৌ আহিছে নতুন ভাইৰাছ জি বি এছক লৈ চিন্তিত হৈছে এতিয়া দেশবাসী দেশৰ এশ এজনলৈ বৃদ্ধি পালে আক্ৰান্তৰ সংখ্যা দেশত হঠাৎ নতুন ৰোগ গুইলেন বেৰীৰ প্ৰাদুৰ্ভাৱ ডৰশজনৰো অধিকৰ দেহত পোৱা গৈছে গুইলেণ্ড বেৰীৰ লক্ষণ মহাৰাট্টত গুইলেণ্ড বেৰী নামৰ এই ভাইৰাছবিধত আক্ৰান্ত হৈ মৃত্যু হৈছে এজনৰ সংকটজনক অৱস্থাত আছে ষোল্লগৰাকীকৈ ৰোগী দেশৰ বিভিন্ন প্ৰান্ততে এতিয়া ভয়াৱহভাৱে বৃদ্ধি পাইছে গুইলেণ্ড বেৰী নামৰ এই ভাইৰাছবিধ এই ৰোগৰ লক্ষণ কি প্ৰাথমিক অৱস্থাত ৰোগীৰ দুৰ্বল হৈ পৰে মাংসপেশী বন্ধ হৈ পৰে ভৰিৰ সঞ্চালন বিকল হৈ পৰে শৰীৰৰ অন্যান্য অংগ প্ৰত্যংগ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰো সন্মুখীন হয় এই ৰোগী আমি পুনৰবাৰ জনাইছো এই ৰোগৰ লক্ষণসমূহ প্ৰাথমিক অৱস্থাত ৰোগীৰ দুৰ্বল হৈ পৰে মাংসপেশী বন্ধ হৈ পৰে ভৰিৰ সঞ্চালন বিকল হৈ পৰে শৰীৰৰ অন্যান্য অংগ প্ৰত্যংগ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰো সন্মুখীন হয় এই ৰোগী